नमस्कार याहुल लाइफ आवर और स्टुडियोत मैं प्रांचल प्रतिम हजरिका स्वर्णिल इतिहास गढ़ार लक्ष्य आज अलिम्पिकर रिंग नाम कन्या लवलीना बरगोहाँ आज सेमिफाइनल आत्मविश्वास जुजत नाम लवलीना तुर्कीर शक्तिशाली प्रतिद्वंदी बुसेना सार्मेनेलिर विरुद्ध सेमिफाइनल जुज दी लवलीना धारावाहिक जयरे आत्मविश्वास तुंगत हो लवलीनार समग्र विश्वरे आज दृष्टि निबद्ध लवलीना बरगोहाँ ऊपर सोनर पदकर लक्ष्य स्थिर कर लवलीनार सफलतार देशजुरी प्रार्थना कर राज्य प्राय सको प्रानते लवलीनार सफलतार कामना नेदेखाजनक आराधना कर उत्साह लहर उठि राज्य लवलीनार जन्मस्थान बरपथारर बारमुखिया गांव तो इतना सकोरे अपेक्षा सी ऐतिहासिक क्षण तो मजद मात्र दुघंटा समय उत्कंठित प्रतिगढ़ी भारतवर्षर प्रति लोक और जिस लवलीनक इतिम्य प्रशंसा करटाई आशा लवलीने आज खेल जयी हो फाइनल खेल अवतीर्ण सोनर पदक आजुरी आनबले जाते सक्षम है राज्य विभिन्न प्रानर इतना पुनपटिया सम्प्रचार समय केवल आम बरपथार पुनपटिया सम्प्रचार नेदेखाओं राज्य आन आन प्रान के कार्यसूची ग्रहण कर देखाम यार आम बंगागवक लिचार बंगागवत उपस्थित आज आम सांबा उपानंद शर्मा उपानंद बंगागव तो लवलीना शुभे बार्ता दियारे कार्यसूची आरम्भ से सकुए प्रार्थना सभा तक आयोजन कर হয় প্রাঞ্জল দেখা গৈছে লাভলীনা খেলৰ ওপৰত সকলোৰে দৃষ্টি নিবদ্ধিত হৈ আছে আৰু সকলোৱে আশা কৰিছে যে লাভলীনাই সোণৰ পদক আনিব আৰু আজিৰ খেলখন যিহেতু নিৰ্ণায়ক খেল গতিকে সেই লৈ বিভিন্ন ধৰ্মীয় অনুষ্ঠান তথা বিভিন্ন স্থানত প্ৰাৰ্থনা কৰিছে বিভিন্নজনে আৰু আশা কৰিছে যে লাভলীনা এবাৰ অসমৰ কাৰণে পদক আনিব আৰু ইতিহাস গঢ়িব স্বৰ্ণিল অধ্যায় গঢ়িব লাভলীনাই গতিকে সকলোৱে আশাবাদী আৰু খেলখনলৈ কিছু সময় বাকী আছে गति के मुहूर्त सकते आशादी और मैं इतना खोजी आसनी फिटनेस जिल जिम और यह मुहूर्त मैं आकाशो बिजनी महकुमा आकाशर सभापति मोर सर प्रतिक्रिया जानव विचार कि कब लाभलीनार आज निर्णायक खेल आज गति के मुहूर्त किदे आशादी आम तो एश शता आशादी आज तारीख गाँव लाभलीना गई जी टोको अलिम्पिक पदक जयी सक्षम से ये कारण आम उठी अह मानने ला छाल प्रेरणा जुगे और एक अध्यय सृष्टि और आम आशादी जे आज खेल मानने सोनर पदक मानने आज खेल हेरी हो तेज सोनर पदक जयी आनी आम इतिहास एट रखी इतिम्य आकाशर तरफों पर शुभेच्छा ज्ञापन करशादी लाभलीना यार पदक आनब और एक स्वर्णिल अध्याय रचना हम कि कब है हाण्ड्रेड पार्सेंट आम आशादी जाते इतिहास पदक लमान इतिहास रचिल पारे এই মুহূৰ্তত সকলোৱে এটা আশা যে লাভলীনাই পদক আনিব আৰু অসমৰ কাৰণে এক স্বৰ্ণিল অধ্যায় ৰচনা হ'ব আৰু সকলোৱে খেলখন উপভোগ কৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু যিহেতু ১১ বজাত এই খেল আৰম্ভ হ'ব গতিকে কিছু সময় পিছতে সকলোৱে সেই খেল চোৱাৰ কাৰণে টিভিৰ কাষত বহিব বুলি আমি জানিব পাৰিছোঁ আপোনালোকে নিশ্চয় খেল উপভোগ কৰিব নিশ্চয় উপভোগ কৰি মানুহ সকলো ৰাইজকে আমি মানে অনুৰোধ জনাইছোঁ যাতে এই মানে খেলখন উপভোগ কৰে আৰু লাভলীনাক মানে ভগৱানৰ ওপৰত প্ৰাৰ্থনা কৰে যে আমাৰ কাৰণে সোণৰ পদক জয় কৰি আনি আমাৰ অসমৰ এটা গৌৰৱ মানে ইতিহাস ৰখিব আকাশৰ ফালৰ পৰা কি আকাশৰ ফালৰ পৰা আমি তাইক শুভেচ্ছা জনাইছোঁ আৰু আমি আমাৰ সকলো মানে বিষয়ববী আৰু আমাৰ সকলো ৰাইজক আমি বিশেষভাৱে লাভলীনাৰ মানে প্ৰাৰ্থনা জনাবৰ কাৰণে আমি আহ্বান জনাইছোঁ এই মুহূৰ্তত আকাশৰ তৰফৰ পৰা প্ৰতিজন আকাশৰ সদস্য তথা সমৰ্থকে যাতে ৰাইজে যাতে লাভলীনা হৈ প্ৰাৰ্থনা জনায় যাতে তেওঁ এই ছেমিফাইনেলখন জিকিব পাৰে সেই আশা কৰিছে আৰু ইতিমধ্যে তেওঁলোকৰ সংগঠনৰ ফালৰ পৰা প্ৰতিজন সদস্যক এই কথা বাৰ্তা প্ৰেৰণ কৰিছে যাতে লাভলীনাৰ হকে সকলোৱে প্ৰাৰ্থনা কৰে আৰু যাতে স্বৰ্ণ পদক লৈ লাভলীনা অসমলৈ উভতি আহিব পাৰে সেইকাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা পৰিলক্ষিত হৈছে প্ৰাঞ্জল धन्यवाद उपानंद एया बंगागर पर आम पुनपटिया सम्प्रचार देखालों
রাজ্যৰ প্ৰতিটো প্ৰান্ততে এনেধৰণে প্ৰাৰ্থনা সভাৰ আয়োজন কৰা হৈছে। বিভিন্নজনে নিজৰ কাৰ্যালয়ত প্ৰাৰ্থনা কৰিছে, ঘৰত প্ৰাৰ্থনা কৰিছে, দুৱাৰমুখত চাকি জ্বলাইছে কেৱল লাভলীনাৰ বাবে। এইটো এটা সদৰ্থক বাৰ্তা। সকলোৰে মাজত এই সদৰ্থক বাৰ্তাটো বিয়পি পৰিছে যে আত্মবিশ্বাসেৰে বিশ্ব জয় কৰিব পাৰি। যদি আপুনি আত্মবিশ্বাস নিজৰ লগত ৰাখে তেনেহ'লে প্ৰতিটো ক্ষেত্ৰতেই সফল হ'ব পাৰে। আৰু লাভলীনা হ'ল তাৰ উৎকৃষ্ট উদাহৰণ। যুৱ প্ৰজন্মক বাদ দেখুৱাইছে লাভলীনাই, ইতিহাস যিহেতু ৰচনা কৰিছে ইতিমধ্যে, আৰু অসমৰ প্ৰথমগৰাকী অলিম্পিয়ান যিগৰাকীয়ে পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে, আৰু প্ৰতিটো শিতানতেই যেন এতিয়া লাহে লাহে ইতিহাস গঢ়ি গৈছে লাভলীনা বৰগোহাঁয়ে। লাভলীনাৰ প্ৰতি মৰম সদায় অসমবাসীৰ আছে, ভাৰতবাসীৰ আছে, আৰু লাভলীনাই আজি খেলত উৎকৃষ্ট প্ৰদৰ্শন দাঙি ধৰিবলৈ যাতে সক্ষম হয় তাৰ বাবে সকলোৱে প্ৰাৰ্থনা কৰিছে। বঙাইগাঁৱৰ পাছত এবাৰ আমি বৰপথাৰলৈ যাব বিচাৰিছোঁ। লাভলীনাৰ গৃহ চহৰ, গৃহ গাঁও সকলোতে আনন্দমুখৰ পৰিৱেশ, সকলো উৎকণ্ঠিত হৈ আছে। আমি পূৰ্বৰ বাতৰিটো আপোনালোকক পোনপটীয়া সম্প্ৰচাৰত সেই দৃশ্যসমূহ দেখুৱাইছিলোঁ। দেৱাশিষ গৌতম, আকৌ এবাৰ আপোনাৰ কাষলৈ গৈছোঁ। হয় প্ৰাঞ্জল, মই এতিয়া ঘৰৰ মাজমজিয়াত আছোঁ আৰু কিছু সময় পিছতে যিহেতু লাভলীনা খেল আৰম্ভ হ'ব আৰু সকলো উৎকণ্ঠিত হৈ পৰিছে, আৰু মই বৰপথাৰ সামগ্ৰিক পৰিৱেশ দেখিবলৈ অনুৰোধ কৰিছোঁ কেমেৰা পাৰ্চনক, যে সকলো লোক আহি ইয়াত উপস্থিত হৈছে। কিছু সময় পিছতে সমজুভাৱে খেল উপভোগ কৰিব, ইয়াত টিভি স্ক্ৰীন লগোৱা হৈছে, আৰু সকলো উৎকণ্ঠতা আছে যে বৰপথাৰ জিয়ৰী লাভলীনাই আজি খেলখনটো দুৰ্দান্ত প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। মই পোনে পোনে যাব বিচাৰিছোঁ আপোনাৰ ওচৰলৈ, আৰু কেইটামান মুহূৰ্ত বাকী আছে, উৎকণ্ঠা বৃদ্ধি পাই গৈ আছে, কি ক'ব এই মুহূৰ্তত? আমি অনাগত সময়তো আশাবাদী আছিলোঁ আৰু আজিও আশাবাদী। ধনশ্ৰী মহকুমা, লাভলীনা বৰগোহাঁই জিলিকাই তুলিব, সমগ্ৰ অসম জিলিকাই তুলিব, সমগ্ৰ ভাৰত জিলিকাই তুলিব। লাভলীনা বৰগোহাঁয়ে গ'ল কঢ়িয়াই আনিব আৰু দৈয়াং ধনশ্ৰীৰ যিগৰাকী পৃষ্ঠভূমিত ধনশ্ৰী মহকুমাৰ যিগৰাকী সাহসী, আচলতে লাভলীনা বৰগোহাঁয়ে যি অসমীয়াৰ স্বাভিমানৰ গামোচা টকিঅ'ত গৈ অসমীয়া স্বাভিমানৰ গামোচা উৰুৱাবলৈ সক্ষম হৈছে, আজিও আমি আশাবাদী লাভলীনা বৰগোহাঁয়ে আজি খেলখনত তুৰ্কীৰ প্ৰতিপক্ষগৰাকীক ধৰাশায়ী কৰি তুলিব আৰু লাভলীনা বৰগোহাঁয়ে অসমলৈ গ'ল কঢ়িয়াই আনিব, সেইটো আমি আজিৰ ডেটত আশাবাদী। হয়, সকলো আশাবাদী যে কিছু সময় যিখন খেল অনুষ্ঠিত হ'ব, খেলত লাভলীনা দুৰ্দান্ত প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব, আৰু এই যে সামগ্ৰিক পৰিৱেশ সকলো আহি ইয়াত উপস্থিত হৈছে এই বৰপথাৰ নগৰত, আৰু বৰপথাৰ চিৱাল জিয়লি লাভলীনা খেল চাবলৈ, লগে ভাগে খেল চাবলৈ, লাভলীনাক উৎসাহিত কৰিবলৈ এইদৰে আহি উপস্থিত হৈছে। ইয়াত টেলিভিশ্যন স্ক্ৰীন লগোৱা হৈছে, টেলিভিশ্যন স্ক্ৰীনত সকলো একেলগে উপভোগ কৰিব খেল। মই আৰু এজন লোকক যাব বিচাৰিছোঁ, কওকচোন আৰু কেইটামান মুহূৰ্ত যিহেতু খেললৈ বাকী আছে, আপুনি পৰিয়ালৰ লগত যথেষ্ট ঘনিষ্ঠ হয়, কি ক'ব এই মুহূৰ্তত, কিমান আশাবাদী? খুবেই আশাবাদী। আজি প্ৰায় এঘণ্টাৰ আগতে লাভলীনা বৰগোহাঁই দেউতাক টিকেন বৰগোহাঁই আৰু মই আমি মন্দিৰত গৈ একেলগে দুই চাকি জ্বলাইছোঁ ছোৱালীৰ কাৰণে, ছোৱালী যাতে আজি যিখন খেল হয় খেলখনত যাতে খুব সুখ্যাতিৰে মানে যাতে সফল হ'ব পাৰে, অনায়াসে যাতে জিকিব পাৰে, ইয়াৰ পিছতে যাতে গ' ফৰ গ'ল আনিবলৈ সক্ষম হয়। আজি সমগ্ৰ অসমবাসী, সমগ্ৰ ভাৰতবাসী, ইয়াৰ সমগ্ৰ আমাৰ বৰপথাৰবাসীৰ লগতে গাঁৱৰ যিসকল ৰাইজ আছে সকলোৱে আশা কৰিছে, সকলোৱে ভগৱানৰ প্ৰাৰ্থনা আছে, একগজি বন্তি জ্বলাই সকলোৱে প্ৰাৰ্থনা জনাইছে, আৰু তাৰ লগে লগে যোৱাকালি অসম চৰকাৰে যি বন্তি প্ৰজ্বলন কৰি পেলাই সমগ্ৰ অসমক মানে আহ্বান জনাইছে ৰাইজক চাকি জ্বলাবৰ কাৰণে, অসম চৰকাৰকো মই ধন্যবাদ জনাইছোঁ, যাতে লাভলীনা বৰগোহাঁই আপোনাৰ ৰাইজৰ আশীৰ্বাদ, ৰাইজৰ আশীৰ্বাদ তেওঁৰ ওচৰত আছে, গতিকে তেওঁ আজি খেলখনত অনায়াসে জিকিবলৈ সক্ষম হ'ব। হয়, ৰাইজৰ আশীৰ্বাদ নিশ্চয় আছে, নামঘৰে মছজিদে সকলোতে কেৱল লাভলীনাৰ বাবে প্ৰাৰ্থনা কৰা হৈছে, আৰু মই যি সামগ্ৰিক দৃশ্য ইয়াত এই দৃশ্য দেখাবলৈ কেৰা পাছত অনুকূল, এইখন হৈছে বৰপথাৰ নগৰৰ দৃশ্য। বৰপথাৰ নগৰৰ মাজমজিয়াত এতিয়া লাহে লাহে লোক আহিবলৈ আৰম্ভ হৈছে, যিহেতু সমজুভাৱে আজি খেল উপভোগ কৰিব আৰু সকলোৱে মৰমত জীয়ৰী খেল উপভোগ কৰিবলৈ ৰৈ আছে, যিহেতু এই যিখন খেল হ'ব, আজি যিখন খেল হ'ব যথেষ্ট কঠিন খেল হ'ব, তুৰ্কীৰ যিজন খেলুৱৈ আছে বিশ্বৰ নম্বৰ ওৱান যিহেতু খেলুৱৈ হয়, কিন্তু তথাপিও সকলোৱে আশা কৰিছে যে লাভলীনা যথেষ্ট আত্মবিশ্বাসী হৈ আছে, যিহেতু যথেষ্ট আত্মবিশ্বাসী হৈ আছে লাভলীনা আজি খেলখনটো তুৰ্কী খেলুৱৈ ধাৰাশায়ী কৰিবলৈ সক্ষম হ'ব। অসমৰ ৰাইজৰ আশীৰ্বাদ লাভলীনাৰ লগত আছে, যিহেতু অসমৰ ৰাইজৰ আশীৰ্বাদ লাভলীনাৰ লগত আছে, সকলোৱে কৈছে যে আজি খেলখনটো দুৱাৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব, আৰু কেইটামান মুহূৰ্ত বাকী আছে, উৎকণ্ঠা বৃদ্ধি পাই গৈছে, আমি বৰপথাৰ নগৰৰ মাজমজিয়াত আছোঁ, সকলো লোক একেলগে খেল চাবলৈ আহিছে, কি ক'ব এই মুহূৰ্তত? নহয় চাওক, প্ৰথমতে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি পৰিয়ালবৰ্গ হৈ অসম জিয়ৰী লাভলীনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকে যদি চাই ইণ্টাৰনেশ্যনেল বক্সিং কম্পিটিশ্যনত শেহতীয়াকৈ লাভলীনাৰ যি ট্ৰেক ৰেকৰ্ড বা অলিম্পিকত বৰ্তমানে তেওঁ যি পাৰদৰ্শিতা দেখুৱাইছে, সেই অনুসৰি আজি মেচখন জিকাটো প্ৰায় নিশ্চিত, গতিকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি পৰিয়ালবৰ্গ হৈ, ছাত্ৰ মুক্তি পৰিয়ালবৰ্গ হৈ আমি পুনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু আমি আশাবাদী লাভলীনাই দেশবাসীৰ কাৰণে স্বৰ্ণ কঢ়িয়াই আনিব।
লাভলীনা দেশবাসীর কারণে স্বর্ণ কঢ়িয়াই আনিব সকলে সেইটোকে বিচাৰিছে আৰু যিহেতু বেছি মুহূর্ত নাই কেইটামান মুহূর্ত বাকি আছে আৰু যিটো বৰপথাৰ যি পৰিৱেশ নিজৰ ঘৰুৱা অঞ্চলৰ যি পৰিৱেশ সকলোতে কেৱল লাভলীনা হৈ পৰিছে সকলোতে পুৱাৰ পৰা চাকি বন্তি জ্বলোৱা হৈছে কালিও আমি দেখুৱাইছিলোঁ যে কি ধৰণে 1081 চাকি জ্বলোৱা হৈছিল আৰু এই যি পৰিৱেশটো হৈছে পৰিৱেশটোৱে হয়তো মানুহক আৰু অধিক উৎকণ্ঠিত কৰি তুলিছে যিহেতু খেল হ'বলৈ আৰু মাত্ৰ 2 ঘণ্টা সময় বাকী আছে আৰু যিটো ইয়াত যিটো স্ক্ৰীণ লগোৱা হৈছে স্ক্ৰীণত সকলোৱে একেলগে খেল উপভোগ কৰিব সকলোৱে খেল চাব মই আবেদন যুৱক ওচৰত যাব বিচাৰিছোঁ কোৱাচোন আৰু কেইটামান মুহূৰ্ত বাকী আছে খেল আৰম্ভ হ'বলৈ যিহেতু আজি সকলোৱে লগে ভাগে একেলগে চাব বৰপথাৰ যিটো পৰিৱেশ সৃষ্টি হৈছে যিটো উৎসাহ সৃষ্টি হৈছে সকলোৰে মাজত কি ক'বা এই মুহূৰ্তত ছয় প্ৰথমে আমি লাভলীনা বৰগোহাঁইৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ খন্তেক সময় পাছতে লাভলীনাই আজি বক্সিং ৰিঙত নামিব আৰু আমি ধনশ্ৰীবাসী তথা বৰপথাৰবাসীয়ে আমি অতিকৈ আনন্দিত বিগত খেলবোৰ যেনেধৰণে লাভলীনা যেনেধৰণে প্ৰদৰ্শন কৰিছিল আমি বিশ্বাসী যে লাভলীনা বৰগোহাঁই এইবাৰো জয়যুক্ত হ'ব আৰু তাৰ কাৰণে আমি কিন্তু আশাবাদী হয় মোৰ লগত লাভলীনা প্ৰথম যিজন প্ৰশিক্ষক আছিলে মোৱাঠাই প্ৰশিক্ষণ দিছিলে যিজনে কিক মাৰিবলৈ শিকাইছিলে তেওঁ চলাই আহিছোঁ যিহেতু আৰু কেইটামান মুহূৰ্ত বাকী আছে উৎকণ্ঠা বৃদ্ধি পাই গৈ আছে আৰু যিহেতু আজি খেলখন যথেষ্ট শক্তিশালী প্ৰতিদ্বন্দ্বী বিশ্ব নম্বৰ ওৱান যিজন খেলুৱৈ তেওঁৰ লগত হ'ব কিমান আশাবাদী আপুনি না মই আশাবাদী যে মই আপোনালোকক ক'ব বিচাৰোঁ যে বিশ্বৰ প্ৰথমগৰাকী মহিলা হ'লেও আজিৰ খেলটো লাভলীনাৰ যিটো গেম লাভলীনাৰ গেমটো আপোনালোকে দেখিছে ডে বাই ডে ইম্প্ৰুভ হৈ আছে তাই একে গেম খেলা নাই তাই প্ৰি কোৱাৰ্টাৰত যিটো গেম খেলিছে কোৱাৰ্টাৰত আৰু বেছি এটাকিং গেম খেলিছে আজি তাইৰ যি খেল আছে তুৰ্কীৰ লগত মই ভাবোঁ আজিৰ গেমটোত লাভলীনাই বহুত এটাকিং আৰু ডিফেন্সিভ দুটা গেমে খেলিব খেলি পেলাই নিজৰ যিটো স্ক'ৰটো মানে বঢ়াব আৰু লগতে তাই ছেমিফাইনেল বাউট জিকি পেলাই ফাইনেল বাউটলৈ প্ৰৱেশ কৰিব যিটো 7 তাৰিখ আছে আৰু মই পজিটিভ যে লাভলীনা জিকিব আৰু লাভলীনাই যে সোণৰ পদক লৈ ভাৰতলৈ আহিব সেইটো আমি আশাবাদী আৰু লাভলীনা সোণৰ পদক লৈ আহিব আজি তেওঁ ফাইনেলৰ বাট প্ৰশস্ত কৰিব আৰু সকলো আশাবাদী হৈ পৰিছে বৰপথাৰ নগৰত আৰু মই কিছু বৰপথাৰ নগৰত যিটো পৰিৱেশ বিৰাজ পৰিছে মই পৰিৱেশটো দেখাব অনুৰোধ কৰিছোঁ আৰু বিশেষকৈ এইসকল চাইকেল লৈ কিছু সময়তে চাইকেল লৈ যাব আৰু চাইকেল লৈ তেওঁলোকে লাভলীনা সমৰ্থকৰ চাইকেল উলিয়াব মই জ্যেষ্ঠ সাংবাদিক বিবেকানন্দ দত্ত ওচৰত যাব বিচাৰিছোঁ আৰু কেইটামান মুহূৰ্ত যিহেতু বাকী আছে আপুনি লাভলীনা সৰুৰে পাই আহিছে কি ক'ব এই মুহূৰ্তত আমাৰ আচলতে বুকুৰ ধমনি বাঢ়ি গৈছে আচলতে আমাৰ বুকুৰ যি ধমনি হৈছে সেই ধমনিয়ে মানে এতিয়া আমাক অতি উদ্গ্ৰীৱ কৰি তুলিছে আচলতে আৰু কেইঘণ্টামানৰ পিছতে আমি মৰমৰ জীয়াৰী আমাৰ একেবাৰে ঘৰৰ কাষৰ বুলি ক'ব লাগিব আমাৰ একে গাঁৱৰ বুলি ক'ব লাগিব সেই জীয়ৰীগৰাকীৰ যি খেল প্ৰদৰ্শন কৰিব বিশ্বৰ আজি সৰ্বশ্ৰেষ্ঠ খেল যিখন চবতকৈ শ্ৰেষ্ঠ খেল সেই শ্ৰেষ্ঠ খেলখনত তাৰে আজি অংশগ্ৰহণ কৰিব তাৰ কাৰণে আমি সকলোৱে তাইক শুভেচ্ছা জনাইছোঁ আচলতে আৰু আমি আশা কৰিছোঁ লাভলীনাই নিশ্চিতভাৱে আজি জয় সাব্যস্ত কৰিব লাভলীনাৰ কাৰণে এটাই কথা আচলতে তাই যি আত্মবিশ্বাসেৰে খেলিছে আমি পৰৱৰ্তী 2খন খেলত দেখিছোঁ আৰু লাভলীনাৰ সেই আত্মবিশ্বাসে তাই এটা কথা ক'ব বিচাৰিছে যে প্ৰতিপক্ষৰ খেলুৱৈ যিমানে শক্তিশালী নহওক কিয় সেয়া তাৰ প্ৰত্যুত্তৰ লাভলীনাই বক্সিং ৰিঙত দিব আৰু তাই যি শক্তিশালী পাঞ্চ সেই পাঞ্চেৰে আজি তুৰ্কীৰ যিগৰাকী বিশ্বৰ শ্ৰেষ্ঠ বক্সাৰ বুলি কোৱা হৈছে সেই বক্সাৰগৰাকীক তাই সেই শক্তিশালী পাঞ্চেৰে ধাৰাসাৰি কৰি এই ফাইনেলত স্থান নিশ্চিত কৰিব সেয়া ধনশ্ৰীবাসীৰ প্ৰত্যাশা আৰু সেই ধনশ্ৰীবাসীৰ প্ৰত্যাশাক আচলতে লাভলীনাই সাকাৰ ৰূপ দিব আমি আশাবাদীসকলে তাইক শুভেচ্ছা জনাইছোঁ আচলতে দেৱাশিষ মই লগতে এটা কথা কওঁ আজি দিয়ক চক ইয়াত এটা সামগ্ৰী পৰিৱেশ গঢ়ি উঠিছে লাভলীনাৰ কাৰণে আজি লাভলীনাৰ কাৰণে ডাঙৰ ডাঙৰ হৰ্ডিং লগোৱা হৈছে গ' ফৰ গ'ল্ড লাভলীনা বুলি সকলোৱে শুভেচ্ছা জনাইছে আজি যি আমাৰ ধনশ্ৰী চাইকেল ক্লাব আছে চাইকেল ক্লাবে কোভিড প্ৰট'কল মানি কেইজনমান সদস্যই লাভলীনাৰ কাৰণে এটা চাইকেল ৰেলী উলিয়াই শুভেচ্ছা এটা জ্ঞাপন কৰিছে আচলতে আমি সকলোৱে এটা আশা কৰিছোঁ যে লাভলীনা অনুপ্ৰাণিত হওক লাভলীনা শুভেচ্ছা জনাইছোঁ লাভলীনাই গ'ল কঢ়িয়াই আনক ইয়াৰ সমান্তৰালকৈ মই এটা কথা ক'ব পাৰোঁ যে ধনশ্ৰীৰ মহকুমাটো ক্ৰীড়াৰ প্ৰতিভাৰে ভৰপূৰ হৈ আছে এই ক্ৰীড়া প্ৰতিভাসমূহক উলিয়াই নিয়াত আচলতে চৰকাৰ ব্যৰ্থ হৈছে আমি এটাই আশা কৰিছোঁ আজি ইয়াত সামগ্ৰিক যি পৰিৱেশ গঢ়ি উঠিছে এয়াই নতুন প্ৰজন্মক অনুপ্ৰাণিত কৰক লাভলীনাৰ কাৰণে অনুপ্ৰাণিত হৈ লাভলীনাৰ বাটেৰে এই নতুন প্ৰজন্মই জগত জিনক তাকে আমি আশা কৰিছোঁ সকলো আমাৰ যি খেলুৱৈ আছে সেই খেলুৱৈসকল ওলাই আহক আৰু লাভলীনাৰ দৰেই আচলতে বিশ্বত নিজৰ শ্ৰেষ্ঠ প্ৰদৰ্শন কৰি দেশৰ কাৰণে গৌৰৱ কঢ়িয়াই আনক লাভলীনাই গ'ল কঢ়িয়াই আনক তাইক পুনৰ শুভেচ্ছা জনাইছোঁ ধন্যবাদ হয় লাভলীনাই গ'ল কঢ়িয়াই আনক শুভেচ্ছা জনাইছোঁ মই দেখুৱাব বিচাৰিছোঁ প্ৰাঞ্জল এই হয় কণ কণ ল'ৰাও ওলাই আহিছে লাভলীনাৰ বাবে তেওঁলোকে চাইকেল লৈ ওলাই আহিছে লাভলীনাক উৎসাহিত কৰিবলৈ কি ক'ব ভাইটি এই মুহূৰ্তত যিটো আৰু কেই মুহূৰ্তৰ পিছত লাভলীনা খেল আছে লাভলীনাক আমি শুভেচ্ছা জনাইছোঁ সেইকাৰণে এটা চাইকেল ৰেলী হৈছে লাভলীনা বা জিকিবই গ' ফৰ গ'ল গ' ফৰ গ'ল লাভলীনা আৰু সকলোৱে এইকাৰণে উৎসাহিত হৈ পৰিছে চাইকেল ৰেলী উলিয়াই আহিছে আপোনালোকে কেইটামান মুহূৰ্ত যিহেতু বাকী আছে সৰু পথাৰবাসী বৰপথাৰবাসী হিচাপে কি ক'ব এই মুহূৰ্তত
হয় আমি যথেষ্ট আশাবাদী। আমি প্রথমটো মই লভলীনা বৰগোহাঁইক ইয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিব বিচাৰিছোঁ। আৰু আজি আমি আৰু কিছু সময়ৰ পিছতে আমি খেলখন উপভোগ কৰিবৰ কাৰণে আমি ইয়াত সাজু হৈ আছোঁ। আমি যথেষ্ট উৎসাহিত হৈ আছোঁ আৰু আমি আজি চাইকেলিং ৰেলিও কৰিছোঁ ধনশিৰি চাইকেল ক্লাব হৈ পেলাই। আমি একমাত্ৰ কাৰণ যে লভলীনা বৰগোহাঁইক আমি অনুপ্ৰেৰণা কেনেকৈ জগাব পাৰোঁ বা আমি কেনেকৈ উৎসাহিত কৰি পেলাই আজি তেওঁক আমি এই খেলখনত জয়যুক্ত কৰাব পাৰোঁ, সেই উৎসাহ দিবৰ কাৰণে আমি একচুৱেলি আজি চাইকেলটো লৈ ওলাই আহিছোঁ। হয় প্ৰাঞ্চল, চাইকেল ৰেলি ওলোৱা হৈছে যিহেতু কেইমুহূৰ্তমান পিছতে খেল আৰম্ভ হ'ব আৰু মানে মই দেখুৱাব বিচাৰিছোঁ এই যে চাইকেল ৰেলি ওলাইছে, চাইকেলৰ লাভনাক উৎসাহিত কৰিবলৈ চেষ্টা কৰা হৈছে। আৰু এইধৰণে প্ৰাঞ্চল বৰপথাৰ নগৰ মাজমজিয়াত সৰু পথাৰ ধনশিৰি মকুৱাত উৎসাহ পৰিলক্ষিত হৈছে লাভনাক কিছু সময় পিছত খেল অৱৰ্তিত হ'ব, লাভনা এইবাৰ খেলতো তুৰ্কী খেল পৰাজিত কৰিবলৈ সক্ষম হ'ব। নিশ্চয় দেৱাশিষ, আপুনি সামগ্ৰিক পৰিৱেশ অতি সুন্দৰভাৱে দেখুৱালে আমাৰ ফটো সাংবাদিক অঞ্চনৰ সহযোগত, আৰু প্ৰতিজনে বৰ সদৰ্থকভাৱে কথাখিনি কৈছে। এইটো এটা বৰ ভাল দিশ যে যোগাত্মক বাৰ্তা এটা বিয়পিছে, আৰু সদায় আমি বিচাৰোঁ প্ৰত্যেকটো ক্ষেত্ৰতে অসমত কেৱল যোগাত্মক বাৰ্তা বিয়পক, আৰু লাভলীনাই সেইটো কিন্তু কৰি দেখুৱালে। লাভলীনাই এটা বিশেষ দিশ সমগ্ৰ বিশ্ববাসীৰ সন্মুখত দাঙি ধৰিলে, অসমখন কিমান যোগাত্মক, অসমৰ খেলুৱৈসকল কিমান যোগাত্মক, আমাৰ মানসিকতা কিমান যোগাত্মক, সেইটোৱে ডাঙৰ কথা নহয় জানো দেৱাশিষ? নিশ্চয় প্ৰাঞ্জল, কাৰণ লাভনা যিটো অঞ্চলৰ পৰা গৈছিলে কোনো সুবিধা নথকাকৈ কেৱল নিজৰ মানসিক বলত, নিজৰ মানসিক শক্তিৰ বলত, নিজৰ একাগ্ৰতা, নিজৰ ধৈৰ্যৰ বলত আজি এই স্থানত উপনীত হ'বলৈ সক্ষম হৈছে। আৰু যিধৰণে তেওঁ দিন প্ৰতিদিন তেওঁ নিজৰ খেলসমূহ উন্নত কৰি গৈছে, তাৰ পৰা নিশ্চয় ক'ব লাগিব যে যথেষ্ট যোগাত্মকভাৱে লাভলীনা আগবাঢ়িছে। আৰু আজি খেলখন প্ৰাঞ্চল যথেষ্ট যোগাত্মকভাৱে তেওঁ খেলত উপস্থিত হ'ব। ইতিমধ্যে পিতৃ মাতৃৰ লগত তেওঁ যোগাযোগ হৈছে, পিতৃ মাতৃয়ে আমাক জনাইছে যে তেওঁ যথেষ্ট পজিটিভ হৈ আছে। আৰু আজি খেলখনতো চাইনা খেলুৱৈগৰাকী যেতিয়া ধাৰাসাৰি কৰিবলৈ সক্ষম হৈছিল, আজি তুৰ্কী খেলুৱৈগৰাকী ধাৰাসাৰি কৰিবলৈ সক্ষম হ'ব বুলি তেওঁ নিজেও পিতৃ মাতৃক জনাইছে। প্ৰাঞ্চল নিশ্চয় দেৱাশিষ, আপুনি লাইনত থাকক আমাৰ সৈতে, এয়া পোনপটীয়া সম্প্ৰচাৰ আমি বৰপথাৰৰ পৰা দেখুৱাইছোঁ। আৰু যদি দেৱাশিষ আপুনি পিছফালৰ দৃশ্যসমূহ দেখুৱায়, আপোনাৰ পিছফালে আমি মন কৰিছোঁ ইতিমধ্যে হিৰকেও সেইখিনি দৃশ্য দেখুৱাইছিল হোৰ্ডিং বেনাৰ লাভলীনাৰ নামত, সেই সমগ্ৰ পথছোৱা যদি এবাৰ ভালদৰে আপুনি দেখুৱাই দিয়ে আমাৰ দৰ্শকসকলৰ বাবে। হয় প্ৰাঞ্চল, আজি ধনশিৰি মকুৱা সকলোতে কেৱল লাভলীনা বেনাৰ পোষ্টাৰ চিত্ৰাংকনে ভৰ্তি পৰিছে, আৰু সকলো লোকে লাভলীনা উৎসাহিত কৰিবলৈ চেষ্টা কৰিছে যে কেমেৰা পাৰ্চন সম্ভৱ হয় মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে লাভলীনা লাভলীনা ফটো সম্বলিত যিবোৰ পোষ্টাৰ আছে আৰু লাভলীনাক উৎসাহিত কৰিব পৰা যিধৰণৰ ব্যৱস্থা আছে সকলো ব্যৱস্থা কৰিছে। আৰু যদি কোনোবাই চিত্ৰাংকন কৰিছে, কোনোবাই যদি দেৱাল অংকন কৰিছে, এইধৰণে লাভলীনাৰ বাবে আজি গোটেই সৰু পথাৰ, গোটেই বৰপথাৰ, গোটেই ধনশিৰি মহকুমা কেৱল লাভলীনাময় হৈ পৰিছে। আৰু বিশেষকৈ নহ'বনো কিয়, সৰুপথাৰ নিচিনা অঞ্চলৰ পৰা গৈ আজি লাভলীনাই যিটো খ্যাতি অৰ্জন কৰিছে, আচলতে সৰুপথাৰ নিচিনা জেগাৰ পৰা বা বৰপথাৰ নিচিনা জেগাৰ পৰা গৈ অলিম্পিক খেলাটোৱে ডাঙৰ কথা, কিন্তু অলিম্পিক খেলাই নহয়, তাই লাভলীনা প্ৰথম মহিলা হিচাপে অলিম্পিকত গৈ প্ৰথমবাৰ যে পদক জিনিবলৈ সক্ষম হৈছে, হয়তো এয়া সকলো অসমবাসীৰ বাবে এক গৌৰৱৰ সময়। আৰু আজি যিহেতু কিছু সময় পিছতে ছেমি ফাইনেল অৱতীৰ্ণ হ'ব, আৰু সকলোৱে বিচাৰিছে যে আজি ছেমি ফাইনেল খেলখনতো তেওঁ জয়ী হওক, জয়ী হৈ গ'ল্ডৰ বাবে আগবাঢ়ি যাওক, ফাইনেল খেলিবলৈ সক্ষম হওক। আৰু আজি সকলোৱে কেৱল গ' ফৰ গ'ল্ড লাভলীনা, লাভলীনা তুমি আগুৱাই যোৱা, প্ৰতিজন মানুহে লাভলীনাক আশীৰ্বাদ কৰিছে যে তেওঁ আজি খেলখন এটা জয়ী হ'ব পাৰে। প্ৰাঞ্জল দেৱাশিষ, এই মুহূৰ্তত আপুনি লাইনত থাকক, আমি ধন্যবাদ জনাইছোঁ আমাৰ আন এগৰাকী জ্যেষ্ঠ সাংবাদিক হীৰকজ্যোতি মালাকাৰো, যিহেতু তাতেই আছে, তেওঁ সামগ্ৰিক পৰিৱেশ দেখুৱাই থাকিব, আপুনিও দেখুৱাই থাকক, পৰিভ্ৰমণ কৰি থাকক প্ৰতিটো বৰপথাৰৰ অঞ্চল, পিতৃ মাতৃৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিব, পৰিয়ালৰ আন আন লোকসকলৰ সৈতেও আপুনি কথা পাতিবলৈ চেষ্টা কৰিব, তেওঁলোকৰো মনৰ ভাৱ এক্সক্লুচিভলি আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ বাবে আগবঢ়াম। কিন্তু সবাতোকৈ ডাঙৰ কথাটো হ'ল যে যোগাত্মক বাৰ্তা, সেইটো যোগাত্মক বাৰ্তা কেৱল লাভলীনাই বিয়পাইছে, এক উৎকৃষ্ট উদাহৰণ দাঙি ধৰিছে, সকলোৰে বাবে আদৰ্শ হৈ পৰিছে লাভলীনা, ইতিমধ্যে ইতিহাস ৰচনা কৰিছে, আগন্তুক খেলসমূহত কি হয় সেইটো ডাঙৰ কথা নহয়, কিন্তু আজিলৈকে যিখিনি ইতিহাস ইতিমধ্যে লাভলীনাই সৃষ্টি কৰিছে বা যিখিনি যোগাত্মক বাৰ্তা তেওঁ বিয়পাইছে, সেইটোৱেই সবাতোকৈ ডাঙৰ কথা, সেইটোৱেই অন্যতম এক বিশেষ নিদৰ্শন বুলি আমি ক'ব পাৰোঁ। আৰু সকলোৰে বাবে আদৰ্শ হৈছে, বিশেষকৈ যুৱ প্ৰজন্মৰ বাবে লাভলীনা আদৰ্শস্বৰূপ হৈ পৰিছে, আৰু লাভলীনাকে এতিয়া সকলোৱে অনুসৰণ কৰি খেলৰ প্ৰতি ধাউতি বৃদ্ধি পাব আমাৰ যুৱচামৰ, অধিক খেলুৱৈ ওলাব, চৰকাৰেও এই ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰাটো অতি প্ৰয়োজন। খবৰৰ ধাৰাবাহিকতা